মিয়া বিতৰ্ক কেন্দ্ৰ কৰি ৰাজ্যত সাম্প্ৰদায়িকতাৰ বিষয়বস্তু আজমলৰ কটাক্ষ কৰিবলৈ গৈ নাম ঘূৰিয়াক ধৰ্ষণকাৰী সজালে কংগ্ৰেছী বিধায়কে মিয়াৰ বিৰুদ্ধে কৰ্মসংস্কৃতিৰ যুদ্ধ ঘোষণা মন্ত্ৰী নিৰ্বাচন চমু চপাৰ লগে লগে কংগ্ৰেছ এ আই ইউ ডি এফৰ বাগযুদ্ধত তুংগত আজমলৰ মন্তব্যক মুখ্যমন্ত্ৰীয়ে প্ৰশংসা কৰাৰ পিছত আজমলক নৰাধম বুলিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দুখীয়া কংগ্ৰেছক প্ৰয়োজন হলে কিনি পেলাম হুংকাৰ আজমলৰ বনকৰ কিশোৰী মীনা মুণ্ডা ৰহস্যজনক মৃত্যুৰ তদন্ত অব্যাহত চানমাৰী আৰক্ষীৰ অভিযুক্ত দিনেশ আগৰৱালাক জেৰা চলাই ঘটনাৰ চিন ৰিক্ৰিয়েশ্যন ঘটনাৰ সন্দৰ্ভত দুখন থানা ৰুজু হৈ আছে দুখন কৈ আছে হাৰ তিনিচুকীয়াৰ মাকুমৰ ইমাম হত্যাকাৰীক গ্ৰেপ্তাৰ প্ৰত্যক্ষদৰ্শী ইব্ৰাহিম আহমেদে হত্যা কৰিছিল ইমামক হত্যাকাণ্ড সংঘটিত কৰি অন্য ৰূপ দিব বিচাৰিছিল হত্যাকাৰীয়ে আৰক্ষীৰ জেৰাত হত্যাৰ কথা স্বীকাৰ ইজৰাইল হামাছৰ যুদ্ধৰ এমাহ ইজৰাইল হামাছৰ যুদ্ধত প্ৰায় 10,000 পেলেষ্টাইনী নাগৰিকৰ মৃত্যু হোৱাৰ বিপৰীতে ইজৰাইলত নিহত 1,500 লোক হামাছৰ সম্পূৰ্ণ নিঃশেষৰ লক্ষ্যৰে অব্যাহত ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণ তামৰ হাতত আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীৰ বাধা নেওচি পলাবলৈ চেষ্টা কৰোঁতে গৰুহৰ পৰাকাৰীলৈ আৰক্ষীৰ গুলী গুলীবিদ্ধ এটা চোৰাং গৰুহৰ পৰাকাৰী এখন বলেৰো আৰু এখন ৱেগনৰ বাহনো জব্দ বুঢ়াচাপৰি অভয়াৰণ্যত পুনৰ বেদখলকাৰী দৌৰাত্ম বেদখলমুক্ত কৰিবলৈ গৈ আক্ৰমণৰ সন্মুখীন বনকৰ্মী আৰি মাৰি বন শিবিৰ এলেকাত আক্ৰমণ বেদখলকাৰী মাতাবৰৰ নেতৃত্বত অৰণ্যৰ ভূমি দখল একাংশ সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ দ্বাদশ মৃত্যুবাৰ্ষিকী ৰাজ্যজুৰি বিভিন্ন কাৰ্যসূচীৰ আয়োজন জালুকবাৰীৰ সমাধি ক্ষেত্ৰত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান দীঘলীপুখুৰীৰ পাৰতো আছুৰ উদ্যোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান বিয়লি দীঘলীপুখুৰীৰ পাৰত জোৰোৱা হল 10,000 বন্দী ব্যক্তিগত সহায়কৰ অভিযোগ খণ্ডন আপৰ পাৰিষদ মাছুমা বেগমৰ ইতিমধ্যে আৰক্ষীয়ে ভাষ্য সংগ্ৰহ কৰিছে মাছুমা বেগমৰ ব্যক্তিগত সহায়ক বনোৱাৰা বেগমে পাৰিষদগৰাকীৰ বিৰুদ্ধে উত্থাপন কৰিছিল দুৰ্নীতিৰ অভিযোগ আৰু শান্তিপূৰ্ণভাৱে সমাপ্ত মিজোৰাম বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ দেওবাৰৰ দিনটোত ভোটাৰৰ লগতে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকলে গীৰ্জালৈ গৈ অংশগ্ৰহণ কৰিলে প্ৰাৰ্থনা সভাত 7 নৱেম্বৰত পাহাৰীয়া ৰাজ্যখনত অনুষ্ঠিত হ'ব ভোটযুদ্ধ